ফটো ল'ব এই চৰাইটো হয় ক'ৰ আচলতে এইটো হ'ল এইটো অষ্ট্ৰেলিয়াৰ চৰাইহে এইবিলাক হয় অষ্ট্ৰেলিয়াৰ আচলতে বনৰীয়া চৰাইহে আছিলে এইবিলাক অষ্ট্ৰেলিয়া বনৰীয়া চৰাই এতিয়া তাৰমানে আমাৰ ইয়াত অসমত মানুহে পুহিছে পুহিছে আমাৰ ঘৰৰ পৰা বহুত মানুহ হস্তিলে হয় এইটো আকৌ নামটো কওকচোন ধুনীয়াকৈ টৰ্কি বুলি কয় টৰ্কি নে বৰ ধুনীয়া বৰ ধুনীয়া এইটো বহুত ভাল বস্তু এনেই ঘৰখন এটা মুহ হয় ঘৰখন এটা পৰিৱেশ বহুত ভাল লগা এটা পৰিৱেশ হৈ থাকে হয় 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 বৰ ধুনীয়া বৰ ধুনীয়া ই কিমান দিনত কণী পাৰে পোৱালি যেতিয়া দিয়ে কিমান ডাঙৰ হয় ডেৰবছৰমান কণী পাৰে ডেৰবছৰ কিমানকৈ কণী পাৰে গোটেই বছৰ বছৰটো পাৰিয়ে থাকে প্ৰায় পাৰি থাকে সিহঁতি হয় হয় কণী পাৰি থাকে মন লৈ থাকে হয় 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 প্ৰথম অৱস্থাতে বচাবলৈ অলপমান কষ্ট হয় আৰু হয় হয় অলপ কষ্ট হয় নে অলপ কষ্ট হয় এই বিশেষকৈ আজিনা বেছিকৈ উঠে হয় হয় ইভাগে সিহঁতৰ বেমাৰ আজাৰ প্ৰায় নাই হয় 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 মোৰ ফটো এখন লওকচোন এখেতৰ লগত বৰদেৱৰ লগত ৰ'ব এইখন এইটো লৈ লওক হয় আপোনাৰ লগত এটা বৰ ডাঙৰ চিন থাকি যাব মোৰতো ধনেশ পক্ষীৰ লগতে ল'বলৈ মন এটা আছে কিছুদিনৰ আগত অহা দিনটো ক'ব লাগিলে অ দাদা মোৰ আমাৰ ফটো এটা লৈ আহিছোঁ নাহা খালি মই মাছখন থৈ আহিলোঁ মাছখন মাছখন থাকিলে আকৌ হেৰিটো নোলায় হয় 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 নাই একো নাই হ'ব সেইটো বুজি পাব ঘৰত থাকিলে আপুনি ঘৰত আছে নহয় আমি মাছ পিন্ধি আছোঁ সেইটোৱে এই কিন্তু এতিয়া আপোনাৰ ধনেশ পক্ষীৰ ধুনকেইটা চাব পাৰি নেকি হয় বৰ ভাল লাগিছে ইয়াৰ কণী খায় নেকি খায় নাই এইটো সাধাৰণতে এতিয়া মই কোৱা শুনোতে হয় এইটো ডায়েবেটিক্স ৰোগৰ কাৰণে এটা ডাঙৰ ঔষধি গুণ আছে থাকে বুলি কয় ইয়াৰ ইয়াৰ কণীটো নহয় কণী আৰু মানে কেনেকৈ বইল কৰি খাব লাগে কণী আৰু মাংসৰ কথা কয় মানে অঁ কণী মাংস এইটোতো খাদ্যৰ কাৰণে মানুহে আজি ব্যৱহাৰ কৰিছে হয় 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 এতিয়া মই এইবিলাক খাদ্য এইবিলাক মোৰ দূৰৰ কথা হয় হয় দেখি ভাল লগা কাৰণে মই ৰখা লেখীয়া হয় খুব ভাল ধন্যবাদ হেৰি আপুনি আহিছে যেতিয়া আপোনাৰ হাতে আজি এটা বস্তু মই হেৰি কৰিম হয় কওক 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 বেয়া নাপাব খালি নাই নাই নহয় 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 কৰি যাওঁ কৰি যাওঁ ইয়াতে বহুত ৰুইছে নহয় আপুনি বস্তা এটা হ'ব নেকি লৈ যাম